কবিতাৰ শিৰোনাম সুখ। কবি আনন্দ চন্দ্ৰ আগৰৱালাদেৱ। সুখ সুখ বুলি মানুহ বলিয়া নেদেখে সুখৰ মুখ। সুখ বিচাৰোতে পায় সংসাৰত দুখৰ উপৰি দুখ। দেখিও নেদেখা কিয় দিন কণা সুখ যে হাততে আছে। যিটোৱে দিব পাৰে স্বাৰ্থ বলিদান সুখ ফুৰে পাছে পাছে। অকল নিজৰ নিমিত্তে নহয় আমাৰ জীৱন ভাই। পৰৰে কাৰণে খাটিব পাৰিলে সংসাৰ সুখৰ ঠাই। পৰৰ অভাৱ পৰৰ দুখৰ এয়া যদি পমি যায়। পৰক আপোন কৰিব পাৰিলে সংসাৰত দুখ নাই। শক্তি সামৰত পৰৰ সুখত বিলাব পাৰিলে ভাই। পৰৰ কাৰণে কান্দিব জানিলে কান্দোনতো সুখ পায়। সকলো আপোন যত নৰ নাৰী কাকনো বুলিম পৰ। পৰম পিতাৰ সকলো সন্তান পৃথিৱী আমাৰ ঘৰ। গাই গোটা পেটে ভঁৰাল নহবা লোকৰ দুখলৈ চোৱা। মানুহৰ সেৱা মানুহৰ পূজা পবিত্ৰ ব্ৰত লোৱা। মই মোৰ বাবে তললৈ নমাব নাপাবা ৰক্ষাৰ তৰি। সুখৰ দুখৰ মনেই কাৰণ মনক কৰিবা কি। ত্যাগত লভিবা পৰম সন্তোষ সাধিবা লোকৰ হিত। স্বাৰ্থৰ বাটত দুখৰ কাই খোজে প্ৰতিবিন্ধে শুলে। আগৰ বাট সেন্দুৰীয়া আলি সুগন্ধি কুসুম ফুলে। যথাৰ্থ নিস্বাৰ্থ মৰমী জীৱন বিশ্ব প্ৰেমে ভৰপূৰ। বিশ্বৰ সকলো ভাই ভনী তাৰ সুখৰ নপৰে ওৰ। ধন্যবাদ।